মন বলে এইগুলো ভালো উঠি যায় সমোসা এনজয় কৰি হাই এভরিওয়ান চিত্রাশ্রী কিচেনৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো এতিয়ান সময় হাজি কাছি যাবলৈ ওলাইছো বেংকলৈ মানে হাজি কাছি মানে কি আৰু ভালকে অকণমান ওলাই মেলি লৈছো আৰু মিচিকো যাব অলমষ্ট হৈয়ে গ'ল এতিয়া এখেতলৈ ৱেইট কৰি আছো বেংকত মোৰ আধাৰৰ কাম দুটামান আছে তাকে কৰি আহোগে আধাৰ কাৰ্ড ওলোৱাই নাই মই এতিয়ালৈকে হাই এভরিওয়ান এতিয়া আমি ওলাই আহিলো আমি কুতুহা পাৰ হৈ আহিছো আমি মৰাণত আহি পেলাই এতিয়া চাহ খাই আছো নিহাৰিকাও যাবগে তাই অফিচৰ পৰা দেৰি হয় কাৰণে কেতিয়াবা ইয়াত থাকি যাবলগীয়া হয় শিৱসাগৰত আজি আমি গৈছো কাৰণে তাক বাহিৰে বাহিৰে লৈ যামগে আমি কওঁ হোটেলখন নামটো কি আছিলে আৰু মনভৰি সমোসাটো এবাৰ ট্ৰাই কৰি চাব কিছু টেষ্টি বনায় মানে মই সমোসা খোৱা কথা নাছিলে কিন্তু অকণমান মিচিকলে দিছিলো একামোৰ মাৰি চাই মোৰো ভাল লাগিলে সেইকাৰণে ময়ো খাইলো ক'ত দুটা খাইছো এনেই আকৌ মিচিকৰো একামোৰ মাৰিছিলো আৰু মোলৈ এটা বেলেগকে দি ললো মিচিকৰো মিচিকেই খালে দেখিছেনে বাৰু এনেই এনেই এক্সামবোৰ লগাই থাকে মোৰ ওপৰত এই মিঠা যে চেনী পাৰি নিচিনাকে যে অকমান ৰঙা কালাৰৰ যে চচটো যে দিয়ে যে চিঙাৰ লগত কেনেকুৱা টেষ্টি লাগে নহয় আগতে বহুত দিয়ে আজিকালি নিদিয়া হ'ল কিন্তু এই মন ভৰিত দিয়ে খাই চাবচোন বহুত টেষ্টি খাবলে মৰাণত আছে ক'ত আছে ক্ৰেটা ক'ত আছে ক্ৰেটাখন আগত আছে কৈ যে আগত মোক কোৱা নমো তুমি বেছিকে কৈ নাথাকিবা তুমি যে বুবু বুবু কৰি পেলাই সি সঁচাকে আজিকালি বুবুলে ভয় নকৰা হৈ থাকিলে মিচিকে নহয় বুবু মানে মানে কিবা পোক পৰুৱা কিবা এনেকুৱা দেখিলে সি বুবু বুলি ভয় খায় হা সি মাটিত পৰিলে মই যে তাক কৰো মিচিক বুবু ওলাইছে বুবু ওলাইছে সি উঠি দিয়ে এখেতে মানে তাক ইমানে ধপ দিলে ইমানে ধপ দিলে নহয় সি আজিকালি পাত্তাই নিদিয়ে কত বুবু আছে এইজনী নিহাৰিকা আৰু নিহাৰিকা মাতটো বহুতে নুশুনিলে নুশুনে নহয় আজি শুনিছে গুড মৰ্ণিং এভৰিওৱান কালি ব্লগ পৰা নহ'লে ইমান ভাগৰ লাগিলে শুই থাকিলো আৰু এতিয়া ওপৰলৈ যাওঁ ব্ৰেকফাষ্ট বনাবলৈ আমাৰ সুমন বা ৰাতিপুৱা ৰাতিপুৱা গুড মৰ্ণিং সুমন বা বহি কৰিলা নেকি তেল মাৰি দিওঁ নেকি আৰু আজি আমাৰ ঘৰত বিলাহীৰ কমি চলি আছে আমি বিলাহী নিদেখি কাবেলি বুট বনাম এতিয়া এইবাৰ আমাক কুটিৰ লগত দেখা সাক্ষাৎ হোৱা নাই ভাদ মাহ চলি আছে নহয় তাৰ উৎপাত বাঢ়ি আছে তাই দেখিবলৈ নাই আৰু এতিয়া মই গোটেই ৰুমটো চাফা চিকুণ কৰোঁ আৰু দেখিছে মিচিকে গাড়ী চলি আছে মিচি আমি ওলাই আহিবলগীয়া হ'ল ৰুটি চুটি খাই এখেত বেলেগ এটা কামত ওলাইছিলে কিন্তু আজি কি হ'ল হয় মোৰ মোবাইলটো চব অৱস্থা নাইকিয়া সেইটো ভাগি থাকিলে আৰু এই মোবাইলটো মেইন মোৰ ইউটিউব কৰা মোবাইলটো আছিলে মানে যিহেত মই এডিট কৰোঁ ভাগি থাকিলে মোবাইলটো সেইকাৰণে কি হ'ল তুমি যে ভিডিঅ' এটা যে দিবলৈ যে থৈ দিছিলা চব গ'ল কেলৈ ভাগিলে কৈ দিয়া এতিয়া এইকাৰণে মোবাইল নাই মোৰ ওচৰত মোবাইল এটা কিনিবলৈ যাওঁ এখেত বেলেগ এটা কামত যাবলৈ ওলাইছিলে কিন্তু উপায় নাই এতিয়া যাবলগীয়া হৈছে এই ভিডিঅ'টো বহুতখিনি ক্লিপছো এইকাৰণে মিচিং হৈ গ'ল বহুতখিনি ক্লিপছ আছিলে মই সেই মোবাইলটোত কৰি থোৱা কালি মানে বহুত দিনৰ মন মোক কিনো মন গৈছিলে মোৰ মোবাইলত ভিডিঅ' বনাইছিলে গম পোৱা নাই এনেও মোবাইলত ভিডিঅ' নবনাওঁ কালি আকৌ মই মোবাইলত ভিডিঅ' বনাইছিলো আৰু আজি মোবাইলত কাম খালাচ হৈ গ'ল চেমচাঙৰ চাৰ্ভিচ চেণ্টাৰলৈ আহিছোঁ মোৰ ভঙা মোবাইলটো দিবলৈ ভাল হৈ যাব বুলি কৈছে বাৰু খালি 10,000 টকা বোলে খৰচ হ'ব উপায় নাই আজিতো মোবাইল কিনা কেঞ্চেল হ'ল এতিয়া খাই লওঁগে কাৰণ সুমন বা পাপা আৰু দাদা গ'ল সুমন বাহঁতৰ ঘৰত ভাত খাবলৈ আমি 4টাহে বাহিৰত আছোঁ বাহিৰতে সেইকাৰণে খাই লওঁগৈ ক'ৰবাত গৈ পেলাই আৰু আজি যোৰহাটত ইমান বেছি গৰম পৰিছে নহয় টিকা ফটা ৰ'দ দিছে যোৰহাটত আজি কি হ'লনো মিচি কি কৈছা কি কৈছা তুমি কি হয় চুপ চুপ হয় খাই বৈ আহি মানে যোৰহাটৰ বৰুৱা চাৰিআলিত ৰৈ আছোহি হা কলেজ যাই দিলে মনত পৰি যায় ইয়াতে উঠোহি ইয়াৰ পৰা মানে লাইফটো এই বৰুৱা চাৰিআলি এই জেগাকণতে যোৰহাটত ঘূৰি থাকে বহুত দিনৰ মাজত মূৰত আজি উন্নয়ন ছুপাৰ মাৰ্কেট গৈছো বিয়াৰ পাছত চাগে প্ৰথমবাৰ কাৰণে গৈছো কাৰণ
বেছিকৈ বোৰ হৈ গৈছে মানে বোৰ পুৰা বোৰ আৰু আমি খাই বৈ আহিলোঁ নিহাৰিকাহঁত পাপাক আনিব গৈছে সুবনবাহৰ ঘৰৰ পৰা কাৰণ পাপা ডক্টৰৰ ওচৰলৈ যাব বোলে আৰু আমি বজাৰ কৰি আছোঁ কাৰণ আজি বৰনামঘৰলৈ যাম ঢেকীয়াখোৱা বৰনামঘৰ আৰু যদি আপোনালোককো অকণমান অকণমান ফুটেজ দেখাব চেষ্টা কৰিম টোপনি ধৰিছে অলপ সময় আগতে পালোহি তাৰপিছত অকণমান আৰাম কৰি ল'লোঁ মিচিংটো শুয়ে আছে আৰু একে নামঘৰলৈ গ'ল বস্তুখিনি দি থৈ আহেগৈ তাৰপিছত আমাক নিবহি আৰু কাৰণ সময়টো নহ'লে অকণমান দেৰি হৈ যাব পাৰে যে আৰু মিচিং ময়ো গ'লোঁ কিন্তু মিচিং খোলে যে সেইকাৰণে মোৰ যাবলৈ নহ'লে নগ'লোঁ আৰু ঘৰত নাছিলে অকল মিচিং আৰু মই এতিয়া আহিলে বাৰু গোটেই মানুহখিনি অ' গুগলি উঠা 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 হাই এভৰিৱান ওলাই মেলি ৰেডি হ'লোঁ আৰু আজি ইমান বেছি গৰম নহয় ৰাম ৰাম মোক এইবোৰ দেখিছে গা ধুই অহা মানুহ বুলি মোক কোনে কওঁ বাৰু ইমানেই বেছি গৰম পৰিছে আৰু আজি চাদৰ মেখেলা মই এযোৰ পিন্ধিছোঁ আগতে দেখাইছোঁ মই কটনৰ চাদৰ মেখেলাবোৰ পিন্ধিয়ে বেছি ভাল পাওঁ তো আৰু লাইট কালাৰ হয় যে সেইকাৰণে এযোৰ পিন্ধি ল'লোঁ আৰু এতিয়া ওপৰলৈ যাওঁ নিহাৰিকাই চাহ বনাইছে খাই পেলাই আমি যাওঁ আৰু নিহাৰিকাই বনোৱা ভেজ চাওমিন চুমু কেঁচা বনা হে বহুত আচ্ছা হম ভি ট্ৰাই কৰকে দেখতে হে চাওমিন মজা হৈছে হেপীয়ে পুৰা বিজি সুমন বা আমি যাওঁতে তোমালোক আহিবা বাই বাই মিচি গ'লা আহা আহা অ' বাপৰে আহিব নিহাৰিকাহঁত আহিব নাই চিঞৰ নহয় কাৰণ তাহাঁতি বহুত দেৰিকৈ পাইছেহি ভাগৰ লাগিছে বোলে বহুত যাম বুলি কৈছে কিন্তু আমি আগতেই যাওঁ গা হৈছে আপোনালোকৰ সকলোৰে শ্ৰদ্ধাৰ ঢেকীয়াখোৱা বৰ নামঘৰ আমাৰ সৰু ছাবস্ক্ৰাইবাৰজন লগ পালোঁ যি মোক মাতিবলৈ অথনি লাজ কৰি আছিলে দেই দাদাহঁতো আহিলে বলে ওলাইছোঁ খোৱা বোৱা আমি চবেই ইয়াতে কৰিলোঁ যাওঁ এতিয়া চপা ভাল লাগিলে চুমন বা ভাল লাগিলে ভাল লাগিলে চলো ইমান বদমাছ কৰিছে আমাৰ পোৱালিকেইটাই পাপা কেনেকুৱা লাগিলে ভাল লাগিলে ভাল লাগিলে হাই এভৰিৱান অকণমান দেৰি আগতে নামঘৰ পৰা পালোহি আৰু আজি সঁচাকৈ নামঘৰলৈ গৈ বিৰাট ভাল লাগিলে মনটো কিবা শান্তি নিচিনা লাগিলে আৰু আজি প্ৰথমবাৰৰ কাৰণে মই নামঘৰত ভাত খাইছিলোঁ ন প্ৰসাদ হিচাপে দিয়ে যে বিৰাট ভাল লাগে একদম চিম্পুল দিয়ে কিন্তু খাবলৈ ইমান ভাল লাগে নহয় ট্ৰাই কৰি চাব যোনে যোনে ট্ৰাই কৰা নাই আজিলৈকে আৰু আজি বহুত কেইগৰাকী ছাবস্ক্ৰাইবাৰ লগ পালোঁ মই সকলোকে ৰেকৰ্ড কৰিব নোৱাৰিলোঁ আপোনালোকক লগ পাই বহুত ভাল লাগিলে আৰু থেংক ইউ ছ' মাছ আমাক পৰিয়ালটোক আপোনালোকে ইমান আকোৱালি লৈছে ইমান মৰম দিছে ধন্যবাদ থাকিলে আপোনালোকৰে আৰু বেছি দেৰি নকৰোঁ শুব হ'ল কাইলৈ আমি যাম দেওপানী গোটেই পৰিয়ালটো যাম আৰু আজিৰ ব্লগটো ইমানতে সামৰোঁ যদি ভাল লাগিলে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো যদি প্ৰথমবাৰৰ কাৰণে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই বাই ফ্লাইং কিছ চকু দিম